নাই পেইন কিলাৰ খোৱা নাই জয় মাতা দি Hello friends, আজি মই মোৰ সেন্টাৰ গুৱাহাটীৰ পৰা মোৰ তাত এজনী পেশেন্ট আৰু আহিছে কথা পাতিম জানিম কি প্ৰবলেম লৈ আহিছিলে বৰ্তমান কেনেকুৱা কি ৰিজাল্টস সো নমস্কাৰ কি নাম আপোনাৰ মোৰ নাম ৰিনমণি হাজৰিকা ওকে ক'ৰ পৰা আহিছে চানমাৰি গুৱাহাটীৰ পৰা ওকে সো কি প্ৰবলেম লৈ আহিছিলে বাইদেউ এই কথাটো আমি জানিম আৰু আমাৰ ফ্ৰেন্ডছ সকলক আমি শেয়াৰ কৰিম মোৰ প্ৰবলেম আছিল আপোনাৰ মানে বেক পেনৰ আৰু আপোনাৰ এই ডিঙিৰ প্ৰায় 2 বছৰ মানে হ'ল মানে বহুত কষ্ট পাই আছো আপোনাৰ বহিলে উঠিব নোৱাৰো উঠিলে বহিব নোৱাৰো বা বেছি কাম কৰিলে খুব হেঁচা মাৰি ধৰে খুজ কাহিলে অলপ বেছিকে ধৰে তেনেকুৱা আছিল বহুত ট্ৰিটমেন্ট কৰিলো আপোনাৰ এইবিলাক থেৰাপি ললো আৰু মেডিচিনো খালো ভাল পোৱা নাছিলো তাপা আপোনাক দেখিলো ইউটিউবত দেখি পেলাই বিচাৰি ওলালো হিয়াৰ ওয়াও গ্ৰেট খুব ভাল সো ইয়াতে আহা পিছত কিবা উন্নতি প্ৰগতি কি হৈছে পাইছো বহুত ভাল পাইছো হেকাৰণে মাক দৰ্শন কৰিবলৈ ওলাইছো মাতা দিক আপোনাৰ আশীৰ্বাদতে মাতাই মাতিছে মায়ে মাতিছে এতিয়া আমি মানে 14ত আপোনাৰ মাতা দি ওচৰলৈ যাম ঘোঁৰাত উঠি वाह खूब ভাল चलो बुलावा आया है माता ने बुलाया है खूब ভাল सो शेयर কৰক ভিডিওটো যিমান পাৰে এই ভিডিওটো ষ্টাৰ্ট কৰো কিছুমান ক্লিপছ দেখাম বডি এডজাস্টমেন্ট কেনেকা কৰো ইয়াতে ট্ৰিটমেন্ট কেনেকা চলে ভাল লাগে যদি শেয়াৰ কৰিব লাইক কৰিব কমেন্টছ কৰিব কিবা ডাউট থাকিলে খুদিব পাৰিব তলত দিয়া নম্বৰত ফোন কৰি এপইন্টমেন্টটো ল'ব পাৰিব সো বেছি লেট নকৰো ষ্টাৰ্ট কৰো लूज ढीला बस ढीला लूज ढीला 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 लूज बेटा दिया वन साइड टर्न है लड़की वही दी लूज এনেকে টাইট কৰি ৰখাব এতিয়া খোজ কাঢ়ি চাওক কেনেকৈ হৈ পৰিছে ঠিকে আছে আগতকে চেঞ্জেস আহিছে বহুত আহিছে আগতকে চেঞ্জেস বহুত আহিছে সো পেইন কিলার আহিছে না বিনা পেইন কিলার বিনা ইনজেকশন আহিছে পেইন কিলার খাই পেলাই চেঞ্জেস আহিছে নাই পেইন কিলার খোৱা নাই আপোনাৰ ট্ৰিটমেন্টে আহিছে জয় মাতা দি